মনসা পবিত্র আমার বন্ধু যিজনের লগত আমি একেলগে এই আমি বিপ্লব বুলিয়ে কম ডক্টর সত্যকাম ফুক মোর ভাতৃ পঙ্কজ্যোতি হাজরিকা আর ডক্টর রাজজ্যোতি শর্মা আর আমার শিক্ষাগুরু আছে ডক্টর রমেশ পাঠক দয়ানন্দ পাঠক ই এটা আমার বাবে নতুন বিষয় নহয় আপনার ইতিমধ্যে শুনিলেই যে এই ইস্যুটো অসমতে নহয় ভারততে নহয় আন্তর্জাতিক পর্যায়ত দুটা অনুষ্ঠান বিশেষকৈ আইএসও ইন্টারন্যাশনাল স্ট্যান্ডার্ডাইজেশন অর্গানাইজেশন আর রাষ্ট্রসংঘ ইউএনত গৈ পাইছেগৈ মোৰ বিষয়ে কবলে মই ছুটি কৰি এটা লেখা লৈ আহিছোঁ আপুনি কেইবাজনকো দিছোঁ পঢ়িয়ে মই শেষ কৰিম ইউৰোপত আৰু বিশ্বায়নৰ ধামটো নিহা অসমীয়া লিপি সংকট ভাষাৰ প্ৰাণ লিপি লিপিৰ যোগে এটি ভাষা লিখিতভাৱে প্ৰকাশ কৰা হয় তেতিয়াহে ভাষাটিয়ে স্থায়িত্ব লভে এটি তথ্য অনুযায়ী পৃথিৱীত প্ৰায় 6912টা ভাষা আছে ইয়াৰে 2003টা ভাষাৰ নিজা লিপি আছে 2001 চনলৈকে ইয়াৰে প্ৰায় 3000মান ভাষাহে থাকিবগৈ পাৰে এইবিলাকৰ ভিতৰত বিশেষকৈ নিজা লিপি নথকা ভাষাবিলাকৰ বিলুপ্তি ঘটিব বুলি আশংকা কৰা হৈছে কিয়নো ইতিমধ্যে বিলুপ্তি ঘটা বেছিভাগ ভাষাৰে নিজস্ব লিপি নাই অসমীয়া ভাষাৰ নিজা লিপি থকা স্বত্বেও বিশ্বৰ আগত লিপি নথকা ভাষা বুলিয়েই পৰিগণিত হৈ আহিছে বিহি ব্যৱস্থা নল'লে অসমীয়াও যে বিলুপ্তিৰ গ্ৰাফত নপৰিব কোনেও গাঠি ক'ব নোৱাৰে পৰিধানযোগ্য যে লেটিন লিপিত নিৰ্ভৰ কৰি ইংৰাজী ফৰাচী জাৰ্মানী আদি উন্নত ভাষাস্বৰূপে বিশ্ব প্ৰতিষ্ঠিত হৈছে তেনে ক্ষেত্ৰত অসমীয়া ভাষাৰ নিজস্ব লিপি থাকিও পৰিচয়বিহীন হৈ থকাটো অতি পৰিতাপৰ বিষয় ঔপনিৱেশিক শাসনৰ পৰিণতিত আমেৰিকাৰ বহুতো স্থানীয় ভাষা জাহ গৈ ইংৰাজী ফৰাচী পৰ্তুগীজ স্পেনিছ আৰু ডাচ ভাষাই সেইবিলাকৰ ঠাই ল'লে হাইৰাস নহ'লেও ইংৰাজৰ শাসনত অসমতো 1836 চনত অসমীয়া ভাষাৰ প্ৰতি তেনে এটি সমস্যা আহি পৰিছিল যিটো আমেৰিকান বাপ্টিষ্ট মিছনেৰী মাইক ব্ৰনছনৰ নেতৃত্বত সংগ্ৰামৰ যোগে পুনৰ প্ৰতিষ্ঠিত হ'বলৈ 37 বছৰ লাগিছিল এতিয়া বিশ্বায়নৰ ধামখুমীয়াত 2 সহস্ৰাধিক ইতিহাস বিজৰি স্বতন্ত্ৰীয়া অসমীয়া লিপিৰ প্ৰতি গভীৰ ভাবুকি আহিছে সাম্প্ৰতিক তথ্য গোলকীকৰণৰ বিপ্লৱ হৈছে এই বিপ্লৱৰ অন্যতম নাম হৈছে ইউনিভক পদ্ধতি এই পদ্ধতিৰে অসমীয়া লেখা মেলা কৰিব পৰা গৈছে যদিও অসমীয়া লিপি কেতিয়াও পৰিচয়বিহীন হৈ আছে অসমীয়া ভাষাত আমি ব্যৱহাৰ কৰা সকলো স্বৰ বৰ্ণ ব্যঞ্জন বৰ্ণৰ চিহ্নবিলাক অসমীয়া লিপি যদিও ভাৰত চৰকাৰ আৰু ইউনিকোডৰ মতে সেইবিলাক হেনো বাংলা লিপিহে ইউনিকোডৰ উল্লেখ আছে তাৰ অৰ্থ এই যে বাংলা ৰৰ মাজত এটা আঁচ দি অসমীয়া ৰ হৈছে আৰু বাংলা ৰ বা ব তলত এটা আঁচ দি অসমীয়া ৱ হৈছে অসমীয়া লিখিবৰ বাবে বাকী সকলো হেনো বাংলা পৰোক্ষভাৱে এইটো বুজাইছে যে অসমীয়া হৈছে বাংলাৰ উপভাষা আৰু ৰ আৰু ৱ বৰ্ণও বাংলা লিপিৰ অপভ্ৰংশ মানুহ এই অন্যায়ৰ প্ৰতিবাদত আৰু অসমীয়া লিপিৰ বাবে সুকীয়া স্থান বিচাৰি অহৰহ প্ৰচেষ্টা চলাই আছোঁ ইয়াৰ শেহতীয়া আৰু যোগাত্মক ফল হৈছে যোৱা 1822 চনত লণ্ডনত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় মান সংস্থা ISO য'ত বাংলা অসমীয়া বুলি নামকৰণ কৰিবলৈ উপায় দিছে কিন্তু ইয়ো আমাৰ সমস্যা সমাধান নকৰে সেয়ে অসমীয়া লিপিৰ সুকীয়া ৰেঞ্জ বা স্বাদ বিচাৰি আমি যোগাযোগ কৰি আছোঁ আনকি সাম্প্ৰতিক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো ভাৰত চৰকাৰে বিহিত ব্যৱস্থা ল'বলৈ স্মাৰক পত্ৰ দিছোঁ দুৰ্ভাগ্য কথা যে অসমীয়া লিপিৰ যথাস্থান বিচাৰি গঢ়ি উঠা বিপ্লৱৰ বিৰুদ্ধে কোনো কোনো অসমীয়াই অপপ্ৰচাৰ চলাই আছে কোনোৱে ক'ব বিচাৰে যে অসমীয়া লিপিৰ বাবে সুকীয়া স্থানৰ প্ৰয়োজন নাই যিহেতু বাংলা বুলি থাকিলেও তাৰে লিখিব পৰা গৈছে কোনোজনে ইউনিকোডক জনাইছে যে বাংলা উৎসাৰত অতিৰিক্ত দুটামান অসমীয়া লিপি আৰু চিহ্ন অন্তৰ্ভুক্ত আমি এইটো বুজাইছোঁ
কামনা কৰোঁ, কাৰণ আমাৰ মুখ্য প্ৰচেষ্টা।